Hey guys, মই বিকি আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আছামিজ ভিউ। আজি ভিডিঅ'টো চাই পেলাই হয়তো বহুতৰ হাঁহি উঠিব পাৰে কিয়নো আজি যিটো বিষয় আছে সেই বিষয়টোৱে তেনেকুৱা ধৰণৰ। আজি যেতিয়া মই ৰাতিপুৱা একো নোখোৱাকৈ আছিলোঁ তেতিয়া কি হয় মোৰ পেটৰ পৰা মানে চাউণ্ড ওলাব ধৰে আৰু এই বস্তুটো প্ৰায়ে হৈ থাকে। তেতিয়া মোৰ জানিব মন গ'ল যে এই চাউণ্ডটো কিয় হয়। আপোনালোকৰ চাগে বহুতৰ হৈছে যেতিয়া আপোনালোক অত্যাধিক ভোকত থাকে চাবচোন আপোনাৰ পেটটোৰ পৰা কিছুমান শব্দ ওলায় আৰু সেই শব্দবিলাক যদি আপুনি ভিৰৰ মাজত থাকে তেতিয়া শুনিবও বেয়া হয় আৰু আপুনি মানুহৰ আগত অলপ লাজ পোৱা যেনো লাগে। আপোনালোকৰ কাৰ হৈছে বাৰু এনেকুৱা কমেণ্টত জনাব। চ' তেতিয়া মোৰ জানিব মন গ'ল যে আচলতে এই চাউণ্ডটো কিয় ওলায় আৰু তেতিয়া মই এই বিষয়ে চাৰ্চ কৰি চাওঁ তেতিয়া গম পাওঁ যে আচলতে এই বস্তুটো হয় কিয়। চ' আপোনালোকে যদি এই বিষয়ে জানিব বিচাৰিছে মানে আপোনালোকৰ যেতিয়া অত্যাধিক ভোক লাগে তেতিয়া পেটৰ পৰা কিয় চাউণ্ড কৰে এই বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে ভিডিঅ'টো শেষলৈকে চাব। তো বলক তেতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে চাবচোন আপোনালোক যেতিয়া কম ভোকত থাকিব তেতিয়া আপোনালোকৰ যিটো চাউণ্ড আছে সেইটো নোলায় কিন্তু আপোনালোকৰ যেতিয়া লাহে লাহে ভোকটো বাঢ়ি যায় ভোকটো অতি মানে অত্যাধিক হৈ যায় বেছি হৈ যায় তেতিয়া কি হয় পেটৰ পৰা লাহে লাহে চাউণ্ড ওলাব আৰম্ভ কৰে। চাওক যেতিয়া আমাৰ ভোক লগা আৰম্ভ হয় তেতিয়া কি হয় আমাৰ পেটৰ যিবিলাক মাংসপেশী আছে সেইবিলাক লাহে লাহে সংকুচিত হ'ব আৰম্ভ কৰে। যেতিয়াই সংকুচিত হয় তেতিয়া আমাৰ ভোক লগাৰ পৰিমাণটো বাঢ়ি যায় আৰু তেতিয়াই কি হয় আমাক খাদ্য খোৱাৰ প্ৰয়োজন হয়। কিন্তু সেই সময়ত যদি আমি কোনো ধৰণৰ খাদ্য নাখাওঁ তেতিয়াহ'লে কি হয় পেটৰ যিটো খালী ঠাই থাকে সেই খালী ঠাইবিলাকত বায়ু সোমাই যায় মানে বায়ুৱে যিবিলাক খালী ঠাই আছে সেই খালী ঠাইবিলাক পূৰ্ণ কৰি দিয়ে আৰু সেই যিবিলাক খালী ঠাইত বায়ুবিলাক সোমাই যায় আৰু সেই বায়ুবিলাকে কি কৰে এটা চাউণ্ডৰ সৃষ্টি কৰে। চ' সেইকাৰণে আপোনালোক যদি অত্যাধিক ভোকত থাকে তেতিয়াহ'লে সেই খালী ঠাইবিলাকৰ যিবিলাক বায়ু আছে সেইবিলাকে চাউণ্ড কৰে আৰু সেইকাৰণে আপোনালোকে চাউণ্ডটো শুনিবলৈ পায়। আৰু এই যি পেটৰ চাউণ্ড সেই পেটৰ চাউণ্ডৰ বাবে কোনে কোনে লাজ অনুভৱ কৰিছে মানে কেতিয়াবা যদি আপোনালোকে ভিৰৰ মাজত থাকে লগৰীয়াৰ লগত থাকে তেতিয়াহ'লে বিশেষকৈ আপুনি যদি ছোৱালীৰ লগত থাকে কাৰোবাৰ এনেকুৱা পেটৰ চাউণ্ড হৈছে নেকি। চ' যদি হৈছে কমেণ্টত জনাব। চ' গাইছ আশা কৰোঁ আপোনালোকে ভিডিঅ' চাই বুজি পালে যদি বুজি পালে লাইক শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' আকৌ নতুন ভিডিঅ' পাম তেতিয়ালৈ বাই বাই জয় অসম।